কুৱেশ্যন নম্বৰ ওৱান হুইচ কাণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ চিল্ক সৰ্বাধিক ৰেচম উৎপাদনকাৰী দেশ কোনখন শুদ্ধ অপশ্যন হ'ব অপশ্যন বি চাইনা কুৱেশ্যন নম্বৰ টু ষ্টেচু অফ লিবাৰ্টি ইজ লকেটেড ইন হুইছ ষ্টেট ষ্টেচু অফ লিবাৰ্টি কোন ঠাইত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি নিউয়ৰ্ক কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ইজ দ্য নিউ নেম অৱ ৰাটতি ভৱনছ মোগল গাৰ্ডেন ৰাষ্ট্ৰপতি ভৱনৰ মোগল গাৰ্ডেনৰ নতুন নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন চি অমৃত উদ্যান কুৱেশ্যন নম্বৰ ফ'ৰ নবেল প্ৰাইজ ইজ এৱাৰ্ডেড ফ্ৰম হুইট চেয়াৰ নবেল বঁটা কোন চনৰ পৰা দিয়া হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন এ নাইনটিন জিৰ' ওৱান ঊনৈছশ এক চনত প্ৰথমবাৰৰ বাবে ছুইডেনৰ ষ্টকহোমত পদাৰ্থ বিজ্ঞান ৰসায়ন বিজ্ঞান শৰীৰ তত্ব বা ঔষধ আৰু সাহিত্যৰ নবেল বঁটা আৰু নৰৱেৰ ক্ৰিষ্টিয়ানিয়াত বৰ্তমানৰ অশ্লোক শান্তি বঁটা প্ৰদান কৰা হয় কুৱেশ্যন নম্বৰ ফাইভ অনাম ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন হুইজ ষ্টেট কোন ৰাজ্যত অনাম উৎসৱ উদযাপন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি কেৰেলা প্ৰণাম ছিংগাম মাহত উদযাপন কৰা হয় যি মালয়ালম বৰ্ষৰ আৰম্ভণি চিহ্নিত কৰে যাক বৰচাম বুলি কোৱা হয় শস্য চপোৱা উৎসৱটোৱে ৰাক্ষস ৰজা মহাবলী বা মাভেলীক তেওঁৰ প্ৰিয় ৰাজ্য কেৰেলালৈ ঘূৰি অহাটো চিহ্নিত কৰে কুৱেশ্যন নম্বৰ ছিক্স হুইচ ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট প্লেনেট ইন আৱাৰ ছ'লাৰ ছিষ্টেম আমাৰ সৌৰজগতৰ দ্বিতীয় বৃহত্তম গ্ৰহ কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ছেটাৰ্ণ বা শনি দুহেজাৰ তেইছ চনৰ আঠ জুনলৈকে শনিৰ কক্ষপথত এশ ছয়চল্লিছটা উপগ্ৰহ পোৱা গৈছে কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য ন ন ন ন ন ন নেশ্যনেল এনিমেল অফ ইউ এছ এ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰীয় প্ৰাণী কি শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ইগল কুৱেশ্যন নম্বৰ এইট ইণ্টাৰনেশ্যনেল য়োগা ডে' ইজ চেলিব্ৰেটেড অ'ন আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস কেতিয়া পালন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি টুৱেণ্টি ওৱান জুন কুৱেশ্যন নম্বৰ নাইন বহুবাস্তা গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ডিউৰিং দ্য ৰিভল্ট অফ এইটিন ফিফটি চেভেন ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ সময়ত ভাৰতৰ গৱৰ্ণৰ জেনেৰেল কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি লৰ্ড কেনিং লৰ্ড কেনিং হৈছে ভাৰতৰ অন্তিমজন গৱৰ্ণৰ জেনেৰেল আৰু তেওঁৱেই হৈছে ভাৰতৰ প্ৰথমজন ভাইচ ৰয় কুৱেশ্যন নম্বৰ টেন ইৰাণী কাপ ইজ এছ'চিয়েটেড উইথ হুইজ স্পৰ্ট ইৰাণী কাপ কোনটো খেলৰ সৈতে সম্পৰ্কিত শুদ্ধ অপশ্যন হৈছে অপশ্যন বি ক্ৰিকেট কুৱেশ্যন নম্বৰ ইলেভেন ৱেন ৱাজ দ্য আধাৰ কাৰ্ড লঞ্চ ইন ইন ইণ্ডিয়া ভাৰতত আধাৰ কাৰ্ড কেতিয়া মুকলি কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি নাইনটিন জিৰ' নাইন ঊনৈছশ ন চনত দুহেজাৰ দহ চনৰ ঊনত্ৰিছ ছেপ্টেম্বৰত প্ৰথমটো আধাৰ কাৰ্ড ইছ্যু কৰা হৈছিল আধাৰ কাৰ্ড লাভ কৰা প্ৰথমজন ভাৰতীয় হৈছে ৰঞ্জনা ছনৱানী কুৱেশ্যন নম্বৰ টুৱেলভ বাংগালোৰ ইজ চিটুৱেটেড অন দ্য বেংক অৱ হুইচ ৰিভাৰ বাংগালোৰ কোন নদীৰ পাৰত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন এই কাবেৰী কুৱেশ্যন নম্বৰ থাৰ্টিন হোৱাট আজ দ্য কেপিটেল অফ আৰ্জেণ্টিনা আৰ্জেণ্টিনাৰ ৰাজধানীৰ নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি বেনছ এৰিছ আৰ্জেণ্টিনাৰ কাৰেঞ্চি হৈছে পেছো কুৱেশ্যন নম্বৰ ফ'ৰটিন হুইচ অফ দ্য ফলয়িং চিটিজ ইজ নৌন এজ দ্য কইল চিটি অৱ ইণ্ডিয়া নিম্নলিখিত কোনখন চহৰত ভাৰতৰ কয়লা নগৰী বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ধনবাদ ধনবাদ ঝাৰখণ্ডত অৱস্থিত কুৱেশ্যন নম্বৰ ফিফটিন হুইচ ইজ দ্য স্মলেষ্ট অ'চেন ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ সৰু মহাসাগৰ কোনখন শুদ্ধ অপশ্যন হ'ব অপশ্যন চি আৰ্কটিক অ'চেন বা উত্তৰ মহাসাগৰ কুৱেশ্যন নম্বৰ ছিক্সটিন দি বাউণ্ডেৰী লাইন বিটুইন ইণ্ডিয়া এণ্ড চাইনা ইজ কল্ড ভাৰত আৰু চীনৰ মাজৰ সীমাৰেখাক কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এই মেকমোহন লাইন দুয়ো লাইন হৈছে আফগানিস্তান আৰু পাকিস্তানৰ মাজৰ সীমাৰেখা ৰেড ক্লিফ লাইন হৈছে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজৰ সীমাৰেখা আৰু ফৰ্টি নাইনথ পেৰেলেল হৈছে ইউ এছ এ আৰু কানাডাৰ মাজৰ সীমাৰেখা কুৱেশ্যন নম্বৰ ছেভেনটিন হুইচ এমং দ্য ফলয়িং ইজ দ্য অ'ল্ডেষ্ট পাব্লিক ছেক্টৰ বেংক অৱ ইণ্ডিয়া তলৰ কোনটো ভাৰতৰ প্ৰথম ৰাজহুৱা খণ্ডৰ বেংক শুদ্ধ অপশ্যন হ'ব অপশ্যন বি এলাহাবাদ বেংক এলাহাবাদ বেংক প্ৰতিষ্ঠা হৈছিল ওঠৰশ পঁয়ষষ্ঠি চনত কুৱেশ্যন নম্বৰ এইটিন ট'টেল নাম্বাৰ অৱ হাই কোৰ্টছ ইন ইণ্ডিয়া ইজ ভাৰতত মূঠ উচ্চ ন্যায়ালয়ৰ সংখ্যা হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি টুৱেণ্টি ফাইভ কুৱেশ্যন নম্বৰ নাইনটিন হোৱাট ইজ দ্য লেংথ অফ ইণ্ডিয়ান কষ্টলাইন ভাৰতৰ উপকূলৰেখাৰ দৈৰ্ঘ কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছিক্সটিন কিলোমিটাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ইজ দ্য য়ংগেষ্ট ৰেচিপিয়েণ্ট অৱ ভাৰত ৰত্ন এৱাৰ্ড ভাৰতৰত্ন বঁটা লাভ কৰা কনিষ্ঠতম ব্যক্তি কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন চি শচীন টেণ্ডুলকাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হু ইজ নৌন এজ দ্য ফাদাৰ অফ ব্লু ৰিভলিউচন ইন ইণ্ডিয়া কাক ভাৰতৰ নীলা বিপ্লৱৰ পিতৃ বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ হীৰালাল চৌধুৰী ব্লু ৰিভলিউচন মৎস্য উৎপাদনৰ লগত জড়িত কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ইন হুইচ এয়াৰ দ্য প্লেনিং কমিশ্যন ৱাজ ফৰ্মড কোন চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি নাইনটিন ফিফটি কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হাউ মেনী প্লেয়াৰ্ছ আৰ দে আৰ ইন এ খ' খ' টিম এটা খ' খ' দলত কেইজন খেলুৱৈ থাকে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি টুৱেলভ প্ৰতিটো খোখো দলত বাৰজন খেলুৱৈ থাকে কিন্তু প্ৰতিটো পক্ষৰ পৰা মাত্ৰ নজন খেলুৱৈহে খেলপথাৰত অৱতীৰ্ণ হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ কেদাৰনাথ টেম্প'ল ইজ ল'কেটেড ইন হুইচ ষ্টেট কেদাৰনাথ মন্দিৰ কোন ৰাজ্যত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন বি উত্তৰাখণ্ড কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হুইচ ইজ দ্য হায়েষ্ট পিক ইন আফ্ৰিকা কোনটো আফ্ৰিকা মহাদেশৰ উচ্চতম শৃংগ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি কেলিমাঞ্জাৰু কেলিমাঞ্জাৰু আফ্ৰিকা মহাদেশৰ তানজানিয়াত অৱস্থিত আৰু ইয়াৰ উচ্চতা হৈছে পাঁচ হাজাৰ আঠশ পঞ্চান্নব্বৈ মিটাৰ